নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। আজি কেইবাযোৰ মাছৰাইজ কটনৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। গৰমত পিন্ধিব পৰা খুবেই কমফৰ্টেবল হয় এই কাপোৰকেইযোৰ, যিহেতু এনেকুৱা কাপোৰ এই ছামাৰ ছিজনত বিচাৰিয়ে থাকে। গতিকে আপোনালোকৰ ওচৰলৈ কেইবাটাও কালাৰ লৈ কাপোৰকেইযোৰ লৈ আহিলোঁ। কালাৰখিনি আপোনালোকে মন কৰিব আৰু যদিহে ভাল লাগে তেনেহ'লে হোৱাটছআপ কৰি কাপোৰকেইযোৰ অৰ্ডাৰ কৰিব পাৰিব। হোম ডেলিভাৰীৰ ব্যৱস্থা আছে, আমি DTDC কুৰিয়াৰ থ্ৰুৱেদি কাপোৰখিনি পঠাই দিওঁ। গতিকে আপোনালোকৰ কোনটো কালাৰ ভাল লাগে কালাৰকেইটা চাই লওক আৰু আপোনালোকে ইচ্ছা কৰিলে 6003160381 নম্বৰত হোৱাটছআপ কৰি কাপোৰকেইযোৰ অৰ্ডাৰ কৰিব পাৰিব। মই হোৱাটছআপ নম্বৰটো ভিডিঅ'টোৰ শেষলৈ স্ক্ৰীণতেই দি দিছোঁ, আপোনালোকৰ প্ৰয়োজন হ'লে হোৱাটছআপ কৰিব। লগতে ইয়াৰ প্ৰাইচসমূহো মই ভিডিঅ'টোৰ শেষলৈ স্ক্ৰীণত দি দিছোঁ, 1799 টকা, আৰু খুবেই কমফৰ্টেবল হয়, খুবেই এটা ভাল কোৱালিটিৰ হয়। এয়া এযোৰ কাপোৰৰ ভিডিঅ' আপোনাক দেখাই দিছোঁ, সূতাৰ কামখিনি কিমানেই ধুনীয়া, খুব ধুনীয়া ফিনিচিঙৰ হয় কাপোৰকেইযোৰ। গতিকে আপোনালোকৰ প্ৰয়োজন হ'লে আপোনালোকে হোৱাটছআপ কৰি কাপোৰকেইযোৰ অৰ্ডাৰ কৰিব। এতিয়ালৈ আহোঁ তেনেহ'লে, বহুত বহুত ধন্যবাদ আপোনালোক সকলোলৈকে।